মর্নিং ফ্রেন্ডস, মই অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া ৰাতিপুৱা বাজিছে 7টা আৰু মই আজি খাব লৈছোঁ কঁঠাল মুড়ি আৰু গাখীৰ। আৰু এফালে বহাই দিছোঁ চাহ আৰু ইয়াৰ বীজ জলকীয়া আনি থৈ দিছে। এইখিনি আচাৰ বনাব লাগিব, ধুবলৈ আছেই, পিছে ধুই মেলি শুকুৱাব লাগিব, তাৰপিছত আচাৰ বনাম। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আৰু এতিয়া চাহ বনাইছোঁ আৰু কঁঠাল আৰু মুড়ি দি গাখীৰ দি খাই আছোঁ। কোনে কোনে ভাল পায় কঁঠাল গাখীৰ মুড়ি মোক কমেণ্ট কৰি জনাবচোন। আৰু আজি যাম ঘৰলৈ, আৰু ঘৰলৈ ওলাই আহিলোঁ, ভাইটি আহিছিলে নিবলৈ, গাড়ীত গৈ আছোঁ। এতিয়া বতৰটো আজি ভালেই, ৰ'দ দিছে অলপ অলপ, নাজানো পিছবেলালৈ কি হয়। এতিয়া গৈ আছোঁ, অলপমান দেখাই দিছোঁ আপোনালোকক বাহিৰৰ পৰিৱেশটো। আৰু এয়া হৈছে আমাৰ ফৰেষ্ট বুলি কয় দেখোঁ, আৰু ইয়াতে এখন পাৰ্ক বনাবলৈ লৈছে। এই গছখিনি দেখিছোঁ যে তাতে বনাব, আৰু গৈ আছোঁ আৰু সেনেকৈ। আপোনালোকে কেতিয়াবা মাঘেইটালৈ আহিছেনে জনাবচোন কমেণ্ট কৰি। আৰু আহিছে যদি মাঘেইটা নগৰখন কেনেকুৱা লাগে আপোনালোকৰ সেইটোও জনাব। আৰু এয়া হ'ল মাঘেইটা কলেজ, এইফালেদি আহিলোঁ, কলেজৰ ফালেদি দুটা ৰাস্তা আছে, আমি ভাবিলোঁ কলেজৰ ফালেদি আহিলেও ওচৰ হয়, আৰু গৈ আছোঁ আৰু। আৰু মাঘেইটা কলেজত পঢ়া কোনোবা আছে যদি সেইটো কমেণ্ট বক্সত জনাব। পামগৈ এতিয়া আমাৰ ৰংগমঞ্চ, এয়া আমাৰ ৰংগমঞ্চ। ইয়াতে বিহু হয়, অন্যান্য নাটক হয়, কিবা বাণিজ্য মেলা হ'লেও হয়, আৰু ইয়াতে বহে আজিকালি বজাৰ ৰংগমঞ্চ ছাইডতে, যিহেতু সাপ্তাহিক বজাৰবোৰ বহিবলৈ দিয়া নাই। হেল্ল' ফ্ৰেণ্ডছ, আৰু অথনি খৰাহি পালোঁ, সেই খৰাহি পাই ভিডিঅ' কৰিবলৈ নহ'লেই, আৰু এতিয়া এনেই বহি আছোঁ, বৰষুণ দি আছে বাহিৰত, আৰু এয়া বহি আছোঁ জিউ লগতে। জিউ এয়া উৎপাত কৰি আছে, আৰু এতিয়া বাহিৰত বৰষুণ দিছে। বতৰটো ভাল কৰি পেলাইছে, বৰষুণ দি পেলাই অলপ ঠাণ্ডা কৰিছে, আগতে গৰম পৰি আছিলে বহুত, আৰু এতিয়া বৰষুণ দিছে কাৰণে অলপ ঠাণ্ডা পৰিছে। আৰু যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিম। আৰু এতিয়া অলপ জিৰাওঁ বুলি ভাবিছোঁ, ভাত চাত খোৱা হৈ গ'ল। আৰু আজি বনাব লাগিব কঁঠালৰ পিঠা, কঁঠালৰ পিঠা নহয় ৰুটি, আচলতে ৰুটি খাবলৈ বহুত দিনৰ পৰা মন গৈ আছিলে। আৰু এয়া আটা লৈছোঁ, আৰু দেউতাই অলপ কঁঠাল এনেকৈ চালনী দি চালি থৈ দিছিলে, সেই কঁঠাল দি অলপ আটা সানি ল'ম, ভালেই হ'ল, এনেকৈ সানি থৈ দিলে আৰু কামটো উজু হৈ গ'ল মোৰ কাৰণে। আৰু খাবলৈ খুবেই মন গৈ আছিলে, ইউটিউবতে দেখিছিলোঁ, সেইদিনাখনৰ পৰা মোৰ কঁঠাল ৰুটি খাবলৈ বহুত মন গৈ আছিলে। আৰু এনেকৈ অলপ অলপ কৰি কঁঠাল দি দি সানি ল'ম। পানী একো ব্যৱহাৰ কৰিব নালাগে, চেনিও নাই দিয়া মই, কাৰণ কঁঠালত মিঠা আছেই, সেইকাৰণে সেয়া সানিছোঁ আৰু। ভালকৈ সানি মেলি অকণমান দি থৈ দিব লাগিব, আঠা হয় যিহেতু অলপ তেলো হাতত সানি ল'লে ভাল হয়, মই সনা নাছিলোঁ কিন্তু হাতত লাগি ধৰিছিলে সেইবাবে। আপোনালোকে যদি কেতিয়াবা সানে হাতত তেল অকণমান সানি ল'ব। এয়া হৈ গ'লগৈ আৰু সানি, এনেকুৱা এটা হ'ল তো, সেইটো অকণমান দেৰি এতিয়া থৈ দিম, তাৰপিছত বনাম। এই হাতত চকচোন ইমানখিনি লাগি ধৰিলে, আৰু এতিয়া ৰিফাইন অকণমান দি থৈ দিম, ৰিফাইন অকণমান দি থৈ দিলে ভাল হয়, কোমল হৈ থাকিব। এতিয়া
এতিয়া অলপ দেরি রেস্ট করবল দিম বেশি দেরি নয় 10-15 মিনিট এনেকে ঢাকি পেলাই থই দিম তারপর বেলি ললু অকমান দেরি পিছতে রুটিখিনি বেলি ললু অকমান আটা দিদি হানি হানি বেলি ললু ঢিলা হয়ে যায় কঠাল দিয়ে আছে যেহেতুকে আর এফালে এখন কেরাহি পাতি লো তার রিফাইন দি লো কঠাল পুরি বনিব আজি আর পুরিখিনি বহুত সাবধানে বেলিব লাগে যেহেতু কঠালটো অলপ লিকটিয়া হয় ন সেবাবে আর এয়া পুরিখিনি বেলি বনাই লৈছো বেশিকে নুফুলিলে কিয় জানো নুফুলিলে মই নাজানো আপোনালোকে যদি জানে জনাবচোন কিয় নুফুলিলে কিন্তু ঠিকই হৈছিলে খাবলে ভালে হৈছিলে কারণ মই খোৱাৰ পিছতহে ভিডিওটো বনাইছিলোঁ মানে ভয়েস অভাৰটো দিছিলোঁ সেইকাৰণে মই গম পাওঁ কেনেকুৱা হৈছিলে খাবলে আৰু ঘৰৰ সকলোৱে খাই ভালে পাইছিলে আৰু এয়া হৈছেগৈ আৰু এখন তাৰপৰা বাকীখিনিও তেনেদৰে বনাই ল'ম আৰু এয়া মোৰ কঠাল পুৰি ৰেডি হৈ গ'ল আৰু আপোনালোকে চাহৰ লগতে খাব পাৰে নহ'লে জেলি লৈও খাব পাৰে আৰু বেলেগ কিবা লগত যদি খাই ভাল লাগে তেতিয়াহ'লে আপোনালোকে জনাব মই কিন্তু এনেকেই খাই দিলোঁ যিহেতু এখন মিঠাই হয় চাহ অলপ বনাই তেনেকৈ খাই দিলোঁ আৰু এয়া মোৰ ফাইনেল কঠাল পুৰি ৰেডি হৈ গ'ল ইয়ামি ইয়ামি টেষ্টি টেষ্টি কঠাল পুৰি আৰু কোনে কোনে ভাল পায় কমেণ্ট বক্সত জনাই দিব আৰু যদি নাই খোৱা তেতিয়াহ'লে এবাৰ হ'লেও বনাই খাই চাব খুব ভাল লাগে খাবলৈ খুব টেষ্টি লাগে আৰু এতিয়া মই মোৰ বাবে লৈ ল'ম একাপ চাহৰ লগত আৰু মই ৰুটি লৈ লৈছোঁ খাবলৈ আৰু একাপ চাহৰ লগতে লৈছোঁ ৰঙা চাহে লৈছোঁ জেলি চেলি লগতো খাব পাৰে জেলি জাম এইবিলাকৰ লগত খালে ভাল লাগিব আৰু চেনীৰ লগতো খাব পাৰে আছে বেছি মিঠা যোনখিনিয়ে খায় আৰু মই নাই খোৱা চেনী যিহেতু কঁঠালত মিঠা আছেই সেইবাবে মই এনেকেই খাম বুলি ভাবিছোঁ ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ড আপোনালোকে বনাই চাব কেতিয়াবা ঘৰত আৰু খাব খাই ভাল লাগে আৰু মোৰ বহুদিনীয়া আশা আজি পূৰ্ণ হ'ল খাম খাম বুলি এইবছৰ মই প্ৰথম পৰাই ভাবি আছিলোঁ মানে কঁঠাল যেতিয়াৰ পৰা ওলাইছিলে তেতিয়াৰ পৰা ঠিক আছে তেতিয়াহ'লে ফ্ৰেণ্ড এতিয়া খাই লওঁ আৰু আপোনালোকক টেষ্টটো কৈ আছোঁ আৰু মোৰ ভিডিঅ'বোৰ যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল বাটনটো লাহেকৈ প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে অতি সোনকালে পাব মানে সকলোতকৈ সোনকালে পাব ঠিক আছে ফ্ৰেণ্ড তেতিয়াহ'লে আহিছোঁ আজিলৈ এৰিছোঁ অন্য এটা ভিডিঅ'লৈ আকৌ আপোনালোকক সোনকালে লগ পাম বাই বাই আৰু অকণমান খাই কৈ দিছোঁ টেষ্টটো খুবেই মজা হৈছে বঢ়িয়া হৈছে আৰু আপোনালোকে খাই চাব যিসকলে খাইছে তেওঁলোকেতো গম পায় আৰু যিসকলে নাই খোৱা জলদি জলদি বনাই ঘৰত খাই লওক আৰু মজা লৈ লওক ঠিক আছে মানে আজিলৈ আহিছোঁ বাই বাই